শিপা ছাড়া দুমুনি চকীত ভয়ঙ্কর পথ দুর্ঘটনা। আজি শিপা ছাড়া দুমুনি চকীত এক পথ দুর্ঘটনা সংঘটিত হয়। গুৱাহাটী অভিমুখী দুয়োখন বাহন আগত আহি আছিল পালসার দুচকীয়া বাহন। বাহনখনৰ নম্বৰ AS25R2722। পিছফালৰ পৰা আহি আছিল এখন বলেৰো বাহন। বাহনখনৰ নম্বৰ AS01DA3150। পিছফালৰ পৰা আহি থকা বলেৰো বাহনখনে দুচকীয়া বাহনখনত খুন্দা মাৰে, যাৰ ফলত বাইক আৰোহীজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। স্থানীয় লোকে ততাতৈয়াকৈ শিপাছাৰ উপ স্বাস্থ্য কেন্দ্ৰত পঠিয়াই দিয়ে। সঘনাই এই পথছোৱা দুৰ্ঘটনা হোৱাৰ কাৰণ ৰাইজে পথটো ঠেক হোৱা বুলি উল্লেখ কৰিছে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা লোকজনৰ নাম বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। অলপমান অন্তত চুলো কৰিলা, চুলো কৰাৰ পাছত পিছে পিছে বাইকখান আহি আছিল। বাইকখান আহি থকাৰ পাছত এই ইখানে আহি ব্ৰেক কৰাই নাই, ডাইৰেক্ট কুণ্ডালৈ গুচি আহিছে মাৰুতিখানে। আৰু কি হৈছে? এই বাইকালা মানে চেপত পৰি গৈছে, আমিয়ে টানি উঠাইছোঁ বাইকালাক। আঘাত হৈছে না বাইকালা? আঘাত হৈছে, ভিতৰত আঘাত হৈছে আৰু হাতত কাটা গৈছে, ভিতৰত আঘাত হৈছে বুকত। হস্পিটেল নিছে না? হস্পিটেল পঠাই দিছোঁ আমি। এই টুমনি চকীৰ এইখিনি এলেকাৰ ৰাস্তাটো খুব ঠেক, সেইকাৰণে এতিয়া বৰ্তমান এক্সিডেণ্টো বহুত হৈছে। আৰু কিছুদিন আগতে মাৰুতিটো বহুত এটা ডাঙৰ এক্সিডেণ্ট হৈছে, সেয়েহে আমি ৰাস্তাটো বহল হোৱা দাবী কৰিছোঁ, অন্যথা এনেকৈ এক্সিডেণ্ট হৈয়ে থাকিব। আমি চৰকাৰৰ প্ৰশাসনলৈ অনুৰোধ জনাইছোঁ অতি সোনকালে যেন বিহিত ব্যৱস্থা কৰে।